আৰু বতি এই সুখন্তে বিৰতিৰ পাছত এই ৰেল দুৰ্ঘটনা সন্দৰ্ভত শেহতীয়া সকলো আপডেট আমি জনাই গৈছো এক্সক্লুচিভ খবৰ আমি জনাইছো ভিজুৱেলছ আমি দেখুৱাইছো এটা শেহতীয়া খবৰ অনুসৰি মৃত্যুৰ সংখ্যা মৃতকৰ সংখ্যা 15 জনলৈ বৃদ্ধি হৈছে আহত 25 জনৰো অধিক যাত্ৰী ইতিমধ্যে আমি 30 জন বুলি কৈছিলো তাৰ ভিতৰত 15 জনৰ মৃত্যু হৈছে আৰু লগতে উদ্ধাৰ অভিযানৰ কথা যদি কওঁ তেতিয়াহলে উদ্ধাৰ অভিযান ইতিমধ্যে সমাপ্ত হৈছে দুৰ্ঘটনাস্থলীত উদ্ধাৰ অভিযান সমাপ্ত হৈছে তাৰ লগতে ৰেল মন্ত্ৰীগৰাকীয়ে ৰেল বিভাগৰ তৰফৰ পৰা সাহায্য ঘোষণা কৰিছে আৰু এই যি মৃতকৰ সংখ্যা তাৰ মাজত কিন্তু দুগৰাকী ৰেল চালক আছে এগৰাকী গাৰ্ড আছে গাৰ্ডগৰাকী হৈছে কাঞ্চনজংঘা এক্সপ্ৰেছৰ আমি আকৌবাৰ এইখিনিতে উল্লেখ কৰিছোঁ পিছফালৰ পৰা খুন্দা মৰা হৈছে গতিকে কাঞ্চনজংঘা এক্সপ্ৰেছৰ পিছফালে এছ এল আৰ আৰু যিহেতু পাৰ্চেল ভেন আছিলে গতিকে তাত পাৰ্চেল ভেনত মানুহ নাথাকে সা সামগ্ৰী থাকে এছ এল আৰত আছিলে খুব কম সংখ্যক লোক তাত আছিলে বহিব পৰা সুবিধা আছিলে কিন্তু যি ধৰণৰ এটা পাঁচটাকৈ দবাক খুন্দিয়াই থৈ যোৱা এটা দুৰ্ঘটনা যিহেতু সংঘটিত হৈছে গতিকে মৃত্যুৰ সংখ্যা ভবাতকৈ অধিক হৈছে আঘাতপ্ৰাপ্ত লোকৰ সংখ্যাও বাঢ়িছে 30 হৈছে বুলি এক প্ৰকাৰ ক'ব পাৰি উদ্ধাৰ অভিযান সমাপ্ত হৈছে ইতিমধ্যে ৰাওনা হৈছে কাঞ্চনজংঘা এক্সপ্ৰেছ ইফালে তাত ৰেলমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ কথা আমি কৈছোঁ যে ৰেলমন্ত্ৰীগৰাকী দুৰ্ঘটনাস্থলীত উপস্থিত হৈ সমগ্ৰ ঘটনাটো তেওঁ চাব যিহেতু গোটেই প্ৰক্ৰিয়াটোতে তদন্তৰ প্ৰয়োজনীয়তা আছে লগতে এতিয়া বিভিন্ন প্ৰশ্ন উত্থাপন হৈছে বিৰোধীও তৎপৰ হৈ পৰিছে এক্স যোগে বহু অভিযোগ আনিছে হেল্পলাইন নাম্বাৰ মুকলি কৰা হৈছে হেল্পলাইন নাম্বাৰ অনুযায়ী সকলোৱে সংযোগ কৰিব পৰাকৈ হেল্পলাইন নাম্বাৰ মুকলি কৰা হৈছে মুঠৰ ওপৰত এই যিটো দুৰ্ঘটনা 8:42 সংঘটিত হ'ল আৰু ঠিক 1 বজাৰ পূৰ্বে যে এই দুৰ্ঘটনাস্থলী ইতিমধ্যে তাত উদ্ধাৰ অভিযান সমাপ্ত হৈছে NDRF SDRFয়ে উদ্ধাৰ অভিযান চলাইছিলে তাৰ লগতে স্থানীয় ৰাইজেও উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত যথেষ্ট সহায় সহযোগিতা আগবঢ়ালে লাইভ ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ এতিয়াও তাত এনেধৰণে NDRF SDRFৰ লোক আছে তাৰোপৰি হেল্পলাইন নম্বৰ টিভি স্ক্ৰীণত আপোনালোকে দেখিছেই হেল্পলাইন নম্বৰ দি থোৱা আছে গতিকে যোগাযোগ কৰিব পৰা ব্যৱস্থা আছে ইতিমধ্যে সমাপ্ত হৈছে আটাইখিনি সমাপ্ত হৈছে উদ্ধাৰ অভিযান সমাপ্ত হৈছে কিছু সময় পূৰ্বে অহা খবৰো আমি কৈ গৈছিলোঁ যে ৰেলমন্ত্ৰীগৰাকী ঘটনাস্থলীত উপস্থিত হ'ব পৰ্যবেক্ষণ কৰিব আটাইখিনি তাৰ উপৰিও পশ্চিমবংগৰ মুখ্যমন্ত্ৰী ঘটনাস্থলীলৈ ৰাওনা হৈছে এয়া ৰাঙাপানী শিলিগুৰিৰ পৰা দেখুৱাই গৈছোঁ লাইভ ভিজুৱেলছ আহিছে আমাৰ হাতত অশ্বিনী বৈষ্ণৱে এই টুইট কৰিছে ক্লোজ কৰা হৈছে বুলি কোৱা হৈছে যে কোৰ্ডিনেশ্যন ক্লোজ কৰা হৈছে আৰু লগতে সাহায্যৰ কথাও ঘোষণা কৰিছে অমিত শ্বাহে দিছে এয়া পশ্চিম বংগালকে নিউ জলপাইগুৰিমে হোৱা ৰেল হাদচা বহুত দুখত হে আৰু লগতে তেওঁ উল্লেখ কৰিছে সমবেদনা জ্ঞাপন কৰিছে মৃতকৰ পৰিয়াললৈ চৰকাৰৰ তৰফৰ পৰা ইতিমধ্যে PMO কাৰ্যালয়ৰ পৰা কোৱা হৈছে 2,00,000 টকা মৃতকৰ পৰিয়াললৈ আঘাতপ্ৰাপ্তসকললৈ 50,000 টকা ঘোষণা কৰা হৈছে ৰেল বিভাগৰ তৰফৰ পৰা মৃতকলৈ 10,00,000 টকা দিয়া হৈছে এয়া প্ৰাইম মিনিষ্টাৰ এয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইটটো আমি দেখুৱাইছোঁ টিভি স্ক্ৰীণত দেখিছে তেওঁ কৈছে যে দুৰ্ভাগ্যজনক এটা কথা গতিকে অশ্বিনীজী অৰ্থাৎ অশ্বিনী বৈষ্ণৱ ৰাওনা হৈছে ঘটনাস্থলীলৈ তেওঁ চাব সকলো বুলি এই টুইটটোতে উল্লেখ কৰি থোৱা আছে সমানে সমানে যদি চোৱা যায় বিৰোধীও কিন্তু তৎপৰ হৈ পৰিছে তেওঁলোকে টাৰ্গেট কৰিছে এয়া মমতা বেনাৰ্জীৰ এটা টুইট আমি দেখুৱাইছোঁ তেওঁ ট্ৰেজিক বুলি কৈছে গোটেই ঘটনাটো তেওঁ দুৰ্ভাগ্যজনক বুলি কৈছে অতি দুখজনক বুলি কৈছে লগতে তাত কোৱা হৈছে যে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাক তাতো তৎপৰতাৰে সেই ব্যৱস্থা গ্ৰহণ কৰি কৰা হ'ব তৎপৰতাৰে গোটেইখিনি কথা চোৱা হ'ব যিহেতু আহতসকল তাত আছে তেওঁলোকৰ চিকিৎসাৰ সু ব্যৱস্থা কৰা হ'ব লালু প্ৰসাদ যাদৱে কিন্তু লগতে এই কথাটো কৈছে যে দেশ মে লগাতাৰ হ' ৰহে ৰেল হাদছো মে কন হে জিম্মেদাৰ গতিকে এয়া আছিল লালু প্ৰসাদ যাদৱৰ টুইট য'ত তেওঁ কোনে দায়িত্ব ল'ব এই কথা উল্লেখ কৰিছে প্ৰিয়ংকা গান্ধী ভদ্ৰাই অৱশ্যে তেওঁ এটা কথা কৈছে যে তেওঁ গভীৰ দুখ প্ৰকাশ কৰাৰ লগতে তেওঁ যিসকল কাৰ্যকৰ্তা আছে যিসকল কৰ্মকৰ্তা আছে তেওঁলোককো এই ক্ষেত্ৰত সহায় কৰিবৰ বাবে তেওঁ আহ্বান জনাইছে লালু প্ৰসাদ যাদৱে অৱশ্যে টাৰ্গেট কৰিছে তেওঁ টাৰ্গেট কৰিছে ৰেলমন্ত্ৰীগৰাকীকো তাৰ উপৰিও মল্লিকাৰ্জুন খাৰ্গে বৰ দীঘলীয়া এটা পোষ্ট দিছে তেওঁ উল্লেখ কৰিছে যে ইমানকেইটা ৰেল দুৰ্ঘটনাৰ কথা কোৱা হৈছে তাৰোপৰি যিহেতু ৰেলমন্ত্ৰীগৰাকীয়ে পদত্যাগৰ প্ৰশ্ন এটা উত্থাপন কৰা হৈছে গতিকে এই গোটেই কথাখিনি এতিয়া বিৰোধী এক প্ৰকাৰে গোটেই এক প্ৰকাৰ যেন তাত ৰাজনীতি কৰা আৰম্ভ কৰি দিছে বিৰোধীয়ে আৰু তেওঁলোকৰ এটাই কথা যে যিহেতু অশ্বিনী বৈষ্ণৱ থকা সময়ছোৱাতে ইমানকেইটা ৰেল দুৰ্ঘটনা সংঘটিত হৈছে গতিকে তেওঁৰ দায়িত্বৰ পৰা অব্যাহতি ল'ব লাগে বা পদত্যাগ কৰিব লাগে কিন্তু প্ৰশ্ন হয় যে মন্ত্ৰী এগৰাকীয়ে পদত্যাগ কৰিলে জানো সমস্যা সমাধান হয় যিহেতু দুৰ্ঘটনা সংঘটিত হৈছে ইয়াৰ বাবে দায়ী প্ৰকৃততে কোন এটা বিভাগত ক'ত ক'ত গাফিলতি ৰ'ব পাৰে যিমানখিনি অত্যাধুনিক প্ৰযুক্তিৰ প্ৰয়োজনীয়তা আছিলে সেয়া জানো আছে যিধৰণে ঘোষণা কৰা হয় সেয়া জানো আছে AI যুগ এতিয়া সকলোখিনি অত্যাধুনিক হৈ পৰিছে গতিকে তেনে ক্ষেত্ৰত এতিয়াও সেই হিউমেন এৰৰৰ কথা কেনেকৈ আহিব পাৰে গতিকে এই কথাখিনি আমি ইতিমধ্যে আলোচনা কৰিছোঁৱে চৰ্চা কৰিছোঁৱে আৰু যিখিনি এতিয়াৰ ভিজুৱেলছ আছে আমি দেখুৱাইছোঁ এই দুৰ্ঘটনাটো কিমান বেছি ভয়ংকৰ আছিলে
যে মালবাহী ট্রেনখন হুমাই পৰিছে পিছফালৰ পৰা খুন্দা মৰাৰ ফলত আৰু ইয়া কাঞ্চনজংঘাৰ ৰেলখনৰ এইকেইটা ডবা এনেধৰণে উঠি গৈছে অৰ্থাৎ ইয়া এছএলআৰ আৰু পার্সেল ভ্যান আছিলে গতিকে বহু সংখ্যক যেহেতু তাতে যেহেতু সামগ্ৰী বেছি আছিলে কিন্তু তথাপিতো মৃতকৰ সংখ্যা বৃদ্ধি পাইছে তথাপিতো আঘাতপ্ৰাপ্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে আৰু এই ক্ষেত্ৰত বিশেষভাৱে যিসকল স্থানীয় ৰাইজ আছে তেওঁলোকক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছে সকলোৱে যে তেওঁলোকে ততাতৈয়াকৈ সেই স্থানত উপস্থিত হৈ তেওঁলোকক উদ্ধাৰ কৰিছে হেল্পলাইন নম্বৰ আকৌ এবাৰ আমি দিছোঁ এতিয়া কথা হৈছে যে দুৰ্ঘটনাটো সংঘটিত হবলৈ পালে কেনেকৈ যদি ছিগনেলে উলংঘা কৰিছিলে যিধৰণে ডিআৰএমৰ তৰফৰ পৰা কাটিহাৰৰ পৰা কোৱা হৈছে ছিগনেল উলংঘা কৰিছে চালকজনে লোক পাইলট গৰাকীয়ে গতিকে প্ৰকৃততে সেয়াই জানো যে ছিগনেল উলংঘা কৰিছে নে ছিগনেল ভুলকৈ দিয়া হৈছিলে গতিকে যিহেতু বিকল হৈ আছিল বুলি কোৱা হৈছে স্বয়ংক্ৰিয় যি সাংকেতিক ব্যৱস্থা সেয়া বিকল হৈ আছিলে 5:50 পৰাই গতিকে বিকল হৈ থকাৰ ফলত সেয়া সংকেত কেনেকৈ দিলে যদি সংকেত দিছিলে তেতিয়াহ'লে উলংঘা কৰাৰ ক্ষেত্ৰত তেওঁ নিজে এটা প্ৰাণঘাতী পদক্ষেপ ল'ব নেকি তেওঁ নিজে এগৰাকী চালকে জানে যে তেওঁ সংকেত উলংঘা কৰা মানে এটা দুৰ্ঘটনা হ'ব আৰু সেই দুৰ্ঘটনাটোত মৃত্যু হোৱাৰ সম্ভাৱনাই অধিক গতিকে তেওঁ নিজে জানি বুজি তেনেকুৱা ধৰণৰ এটা পদক্ষেপ গ্ৰহণ কৰিব জানো গতিকে তেওঁক হয়তো ভুল ছিগনেল দিয়া হৈছিলে যিহেতু বিকল হৈ আছিলে গোটেই ব্যৱস্থাটোৱে গতিকে সেই ব্যৱস্থাটো যেতিয়া বিকল হৈ আছিলে হয়তো তেওঁ ভুল ছিগনেল পাইছিলে হয়তো তেওঁক ভুলকৈ খবৰ দিয়া হৈছিলে গতিকে বা দেখুৱাই দিয়া হৈছিলে বা সেই ছিগনেল তেওঁ ভুলকৈ লৈছিলে বা বুজাত তেওঁ ভুল হ'ব পাৰে তেওঁ ছিগনেল হয়তো ভুলকৈ বুজিছে মুঠৰ প্ৰতি গোটেই ৰহস্যটো ৰহস্য এইবাবেই হৈ থাকিব কাৰণ চালকগৰাকীৰ ইতিমধ্যে মৃত্যু হৈছে বা তেওঁৰ যিগৰাকী সহচালক আছে তেওঁৰ মৃত্যু হৈছে কাঞ্চনজংঘা এক্সপ্ৰেছৰ গাৰ্ডগৰাকীৰ মৃত্যু হৈছে গতিকে তেনে ক্ষেত্ৰত এই সকলোবোৰ ৰহস্য তাতেই থাকিব কিন্তু হয় তদন্ত কৰা হ'ব এতিয়া প্ৰশ্ন আৰু এটা উত্থাপন হৈছে যি ধৰণে দেখিবলৈ পোৱা গৈছে যে প্ৰাক্তন যিগৰাকী ৰেলমন্ত্ৰী আছিলে তেওঁ দীপেন ত্ৰিবেদী তেওঁ ইতিমধ্যে এই কথা উল্লেখ কৰিছে কৱচৰ বিষয়টো ইতিমধ্যে উত্থাপন কৰিছে যে কিহৰ বাবে কৱচৰ ব্যৱস্থা নাই সেয়া এটা অতিকৈ ডাঙৰ প্ৰশ্ন তেওঁ উত্থাপন কৰিছে কিছু ভাষ্য আছে আমি এইখিনিতে আগবঢ়াই ল'ম প্ৰাৰম্ভিক ইনফৰমেশ্যন কে হিচাপ চে এছা লগ ৰা হে কি গুডছ ট্ৰেইন কে ড্ৰাইভাৰ নে ছিগনেল কো ডিছৰিগাৰ্ড কিয়া হে অৰ ৰিয়াৰ এণ্ড চে কাঞ্চনজংঘা কো হিট কিয়া হে কাঞ্চনজংঘা কা জো ৰিয়াৰ মোষ্ট পৰ্চন থা जिसमें कि एक गार्ड का डिब्बा था उसके बाद दो पार्सल कैरिंग कोचेस थे वैन्स थे जिनको हम वीपी कहते हैं वो पार्सल वैन्स थे उसके बाद जनरल डिब्बे थे दो तो जो एक्सीडेंट हुआ है रियर एंड से उसकी वजह से जो गार्ड का डिब्बा है वो क्षतिग्रस्त हुआ है जो पार्सल वैन थी वो भी क्षतिग्रस्त हुई है लेकिन उससे किसी जान का नुकसान नहीं है उसके बाद जो जीएस है उसमें भी थोड़ा क्षति है और उसके आगे की गाड़ी ठीक है अभी रेस्क्यू कंप्लीट हो गया है अभी तक की जानकारी के अनुसार करीब 5 लोगों की जान गई है जिस ट्रेन जो गुड्स ट्रेन थी उसके ड्राइवर और असिस्टेंट ड्राइवर की भी जान चली गई है और जो कंचनजंगा के गार्ड थे उनकी भी जान चली गई है इस हादसे में रेस्क्यू कंप्लीट हो गया है जितने भी इंजर्ड लोग थे उनको वहाँ के मेडिकल कॉलेज नॉर्थ बंगाल मेडिकल कॉलेज है वहाँ पे सिलीगुड़ी में वहाँ पहुँचा दिया गया है उसके साथ ही एक्सीडेंट रिलीफ ट्रेन्स दो जो हैं वो भी चल पड़ी हैं एक पहुँच गई है दूसरी पहुँचने वाली है जो फ्रंट पोर्शन है ट्रेन का जो कि अनअफेक्टेड है उसको ठीक करके और डीजल लगा के उसको आगे ले जा रहे हैं जिससे कि लोग अपने डेस्टिनेशन पे पहुंच जाए पैसेंजर्स जो हैं वो अपने जो फंसे हुए हैं वहाँ पर इस घटना की वजह से वो अपने डेस्टिनेशन पर पहुंच जाए अगर आप मेरी जानकारी में 5 पैसेंजर और 3 हमारा स्टाफ तो एट ये बड़ी दुखद घटना है और जो परिवार के सदस्य गण जिसके बंधुजन नियर डियर जिसको कहते हैं उनको संवेदना और कोई भी कॉम्पनसेशन संवेदना उनकी जो मतलब लॉस ऑफ लाइफ है वो वापस नहीं आ सकती है तो आज बड़ा दुखद है बहुत ही दुखी आपको क्या लगता है सर कि क्या देखिए इंक्वायरी कमेटी की रिपोर्ट के बाद ही कहा जा सकता है कि ये ऐसा क्यों हुआ मगर आजकल जो आधुनिक तकनीक है उसमें ऐसा होना नहीं चाहिए ये होता इसलिए है या तो देखिए कि जहाँ रेड सिग्नल लाइट होती है ये तो जो मतलब टेलीविज़न में देखा कि गुड्स ट्रेन जो कटिहार डिवीज़न की है जीएलपी में वो कंचनजंगा के ऊपर चढ़ गई अब सिग्नल रेड था और लोको पायलट क्यों नहीं रुका या सिग्नल ही रेड नहीं था मेल फंक्शन ही हुआ था
और यदि आजकल जो कवच है वो बहुत ही अच्छा आधुनिक सेफ्टी डिवाइस है, क्या कवच नहीं था उस इंजन में? क्योंकि कवच होता तो रेड लाइट में लोको पायलट क्रॉस कर ही नहीं सकता है, वो करने की कोशिश करे तो भी ट्रेन अपने आप रुक जाएगी, इंजन रुक जाएगा। और ये सब इंक्वायरी के बाद ही पता चलेगा, क्योंकि अभी ये समय है, हमारे रेल मंत्री खुद वहाँ पहुँचे हैं या रास्ते में है, और सेंट्रल गवर्नमेंट और वेस्ट बंगाल गवर्नमेंट ममता बनर्जी खुद इसको मॉनिटर कर रही है, तो दोनों के मतलब आपस के मेल से वो जो घायल है और जो अभी फंसे हैं, अभी प्रायोरिटी प्राथमिकता यही है कि उनको बचाया जाए, उसके बाद जो है इंक्वायरी होगी, रिपोर्ट होगा, मगर रिपोर्ट के बाद उसको मतलब ठंडे बक्से में नहीं डालना चाहिए। मेरी दो रिपोर्ट है, एक है काकोदकर कमेटी रिपोर्ट, वो सेफ्टी के बारे में। अब वो काकोदकर कमेटी रिपोर्ट में सब लिखा हुआ है, अब उसको किसी ने देखा है कि नहीं देखा है मुझे पता नहीं, मगर ये समय पॉलिटिक्स का नहीं है, ये समय हमारे जो बंधु है ऑपोजिशन के, वो मैं समझता हूँ कि पॉलिटिक्स के लिए अगला बहुत सारे समय है, मगर आज तो सबको मिलकर जो अस्पताल में है उनकी जान बचाई जाए और जो बेचारे फंसे हैं उनको निकाला जाए। স্বয়ংক্রিয় সংকেত বিকল হওয়ার পশ্চিমবঙ্গের রেল দুর্ঘটনা পুয়া 5:50 বিকল হয়েছিল স্বয়ংক্রিয় সংকেত ব্যবস্থা। পুয়া 8:42 এই দুর্ঘটনাটি সংঘটিত হয়। মালবাহী রেলখনে সংকেতে নেপালে, ইফালে কোয়া হয়েছে যে সংকেত অবিহনে মালবাহী রেলখনে যাত্রা কিয় করেছিল, তেও সংকেত সচাকৈ পাইছিল নে সংকেত উলঙ্ঘা করেছিল, প্রশ্ন বহুতো আছে। স্বয়ংক্রিয় সংকেত ব্যবস্থা বিকল হলে সকল সংকেত রঙা হয়ে পড়ে, সেইভাবে এই ব্যবস্থাক বিকল রহিত ব্যবস্থা বলে কোয়া হয়। যদি সংকেত রঙা হয়ে পড়েছিল কিয় সংকেত নামানিলে মালবাহী রেলে, কিন্তু মালবাহী রেলের চালকে জানো আত্মঘাতী একটা পদক্ষেপ গ্রহণ করব। গতিকে ইয়াত এটা প্রশ্ন উত্থাপন হয়েছে যে গাফিলতি কত আছে, গাফিলতি স্বয়ংক্রিয় সংকেত ব্যবস্থা আছে নেকি, কিয় দুটা স্টেশনের মাজত কাঞ্চনজঙ্ঘা এক্সপ্রেস রয়ে গেছিল, কাঞ্চনজঙ্ঘা এক্সপ্রেসে কত কেনধরনের কি সিগনেলর ব্যবস্থা তাত রয়ে গেছিল, বা অনুমতি কোরপা কেনধরনের আসছিল, সেয়া গোটে কথাখিনি এটা চালি জারি চার সময় বা ইয়াত আসলে গোটে বিষয়টে অতি গুরুত্ব সহকারে লো এক তদন্ত প্রক্রিয়া আরম্ভ করার কথা আহি পড়েছে। এটা আমি যদি আহো তেতিয়াহলে যদি যাত্রীসকলের কথা কোৱা যায়, ইয়াত অসমের যাত্রী আছে, ত্রিপুরার যাত্রী আছে, তার ভিতর অবশ্যই এতালেক অসমের যাত্রীসকলের বা এফালের উত্তর পূর্বের যাত্রীসকলের হতাহতর কোনো ধরনের তথ্য অহা নাই, কিন্তু তথাপিও তাত বর্তমান চিকিৎসাধীন অবস্থাত আছে কেবাগৰাকীও যাত্রী, মৃতকর সংখ্যা 15 বৃদ্ধি পাইছে। কাঞ্চনজঙ্ঘা এক্সপ্রেস ইতিমধ্যে যাত্রা আরম্ভ করেছে, হেল্পলাইন নম্বর মুকলি করে দিয়া হয়েছে, প্রশ্ন সমূহ এটাও আছে, বিরোধীয় প্রশ্ন উত্থাপন করেছে। এটা কথা হয়েছে এই যাওয়াটো বর্ষত ইমান কেটা দুর্ঘটনা সংঘটিত হওয়ার পিছত এটা বিভাগে, এটা রেল বিভাগে কিয় শিক্ষা নললে, সেয়া কিন্তু সকলে সাধারণ রাইজর প্রশ্ন উত্থাপন করেছে। এই যে দুর্ঘটনা দেখবলে পাওয়া গেছে, যি সময় সংঘটিত হয়েছে সেই সময়সা একেবারে বতর ফরকাল আসে, কিন্তু এটা কথা হয়েছে যে সিগনেল উলঙ্ঘা করা সত্য নাকি। কাটিহারেরপা ডিআরএমে যেহেতু কৈছে যে সিগনেল উলঙ্ঘা করেছে, কিন্তু সিগনেল উলঙ্ঘা করে এগারী চালকে আত্মঘাতী পদক্ষেপ এটা কিয় লব, নিশ্চিতভাবে জানিব যে এটা দুর্ঘটনা সংঘটিত হব, ইতিমধ্যে সেই চালকগী মৃত্যু হয়েছে, গতি সেই প্রশ্নের উত্তর দিবলে চালকগী নাই, কোচালকগী অর্থাৎ সহ চালকগীর মৃত্যু হয়েছে, ইফালে এগারী গার্ডরও মৃত্যু হয়েছে। আর যরণে এই দুর্ঘটনাটা সংঘটিত হয়েছে, আকো কোথাও যে কাঞ্চনজঙ্ঘা এক্সপ্রেসের পিছফালের খুন্দা মারিছে, গতি তাত এসএলআর ডবা আছে, তাত পার্সেল ভ্যান আছে, গতি বহু সংখ্যক লোক তাত নাছিল, বাবে যি ধরনের কেজুয়ালিটি আসলে সেয়া কিছু কম হয়েছে বারো। আর লগতে আমি উদ্ধারের কথা যদি কও যে এই মুহূর্তে তাত উদ্ধার কার্য শেষ হয়েছে, শেষ হওয়ার পিছনে সেয়াও ইতিমধ্যে অশ্বিনী বৈষ্ণবে টুইট যোগে জানাইছে, উদ্ধার কার্য শেষ হয়েছে, সম্পন্ন হয়েছে, আর কাঞ্চনজঙ্ঘা রেলে 5টা ডবা তাত এরি থাকে, বর্তমান নতুনক যাত্রা আরম্ভ করেছে, আর সুকলমে সকল যাত্রী ঘর উপস্থিত হোক সেয়া সকলে বিচারিছে। কিন্তু এই রেল দুর্ঘটনা আকো এবার বহুখিনি প্রশ্নের উদ্ভব ঘটাইছে যে কবচ, কবচ কিয় নাছিলে বা সেই ব্যবস্থা এতালেক কিয় করা হওয়া নাই, যত নাকি সেয়া এটা অত্যাধুনিক ব্যবস্থা আসলে যত অটোমেটিক রয়ে যাবলগিয়া আসলে, যদিহে সিগনেল পোৱা নাই বা ভুল সিগনেল, তেনকা ক্ষেত্র এখন রেল অটোমেটিক রয়ে যায়, নিজে উলঙ্ঘা করব নোৱাৰে, গতি এনেকা ধরনের প্রশ্নবোর এটা আহিছে। কেটামান টুইট দেখাইছো, এয়া প্রধানমন্ত্রীগী টুইট, যেটা টুইট বা এক্স যোগে পোস্ট করেছে, যত শোকসন্তপ্ত পরিয়ালবর্গলে সমবেদনা জ্ঞাপন করেছে,
अमित शाह पश्चिम बंगत हुआ यह दुर्घटना सको पर आघातप्राप्त हक मृतक समबेदना ज्ञापन कर अमित शाह ट्वीट ठीक तेने अश्विनी वैष्णव ट्वीटर कथ कैसे सहाय घोषणा कर कथ कैसे 10 लाख टका सहाय घोषणा कर मृतक पर आघातप्राप्त गुरुतर आघातप्राप्त आढ़ई लाख टका और आघात सामान्य आघातप्राप्त 50,000 टका घोषणा कर तारपरी ममता बेनार्जी पोस्ट जो कैसे मुहूर्त खबर लाभ कर अर्थात जी समय ट्वीट कर पोस्ट करते कैसे अतिको मैं मर्माहत हो तारपरी चिकित्सक सकुके निर्देशो दिखे इतिम्य घटनास्थल रावना हर तथ्य इतिम्य खबर कैसे आम रेलमंत्रीगढ़ इतिम्य घटनास्थल उपस्थित रावना हर खबर पा गई कि कार भूलर कार भूलर कि भूलर यह घटना तो संघटित हल टेक्निकल एरर आने ह्यूमेन एरर आसे गोटेबूर तदंतर अंत जानवरा जा साधारण राइज प्राणहानि पार भगत यह घटना संघटित जी समय संघटित तक हम बहु लोक समय ट्रेन उठी कू शुए उठा ना गति के समय यह घटना संघटित जो कईबाजनों लोक गई विशेषक होजाई लामडिंगरे बेसि जत्री आज 40 जन जत्री आए अगरतलार कईबाजनों जत्री आए लंकार 23 जन जत्री जत्रा करें अवश्य एलोर कताहत खबर ना अं सौभाग्य पूर्ण भावे खबर ना अं बार इतने कि उल्लेख कर प्रश्न समूह आसलते सकते जानव विचार से बारम्बार एनेर घटना क्य घटे जो निकी एक्टा अत्याधुनिक सा सरंजाम सकोखापना एनेर पर्या गई है जो एआई व्यवस्थापना आज से किमानखिनि आसलते उन्नत हम लगे तक कि जीवर भूल जी विसंगति विसंगति एने रूप लय आज पार भगते 8:42 रेल दुर्घटना संघटित इतिम्य दुर्घटनास्थल उद्धार अभियान समाप्त घटी सिग्नेल भंग कर दुर्घटना संघटित हुआ क्या लगातार एक के बाद एक ऐसे हृदय विदारक हादसों की लिस्ट बन गई है। कोरमंडल एक्सप्रेस उसमें थोड़े वक्त पहले ही हुआ था, लेकिन कोई पाठ सीखा हो सरकार ने, विभाग ने, मंत्री ने या मंत्रालय ने, वो देखने को नहीं मिलता। वही गैर जिम्मेदाराना बातें, वही गैर जिम्मेदाराना हरकतें। अब वहां जा रहे हैं मंत्री तो उसकी रील बनाएंगे और उसमें वाहवाही बटोरेंगे। अरे साहब, हम उस पार्टी से हैं जहां के मंत्री इस्तीफा दे देते थे जब रेल दुर्घटना होती थी। हमने वैसे उदाहरण दिए हैं इस देश को। आप वहां जाकर भी तालियां बटोर रहे हो, चैनल्स को फ्लैश हो रहा है साहब मंत्री जा रहे हैं वहां, और चैनल्स तारीफ कर रहे हैं कि अरे मंत्री वहां जा रहे हैं। ये तो मतलब आपका एक ड्यूटी है, छोटी सी बात है, जा रहे हो अच्छी बात है, जाना चाहिए, लेकिन ये हो क्यों रहा है दुर्घटना? इस पे जवाब कौन देगा? इसकी जवाबदेही कौन फिक्स करेगा? उद्धार कार्य काज चलछे राज्य प्रशासन पक्ष थेके, दार्जिलिंग जिला प्रशासन पक्ष थेके उद्धार कार्य नेमेछे। पुलिस प्रशासन पक्ष उत्तरबंग राष्ट्रीय परिवहन निगम संगे आमार संगे जोगाजोग करा हयेछे बेश किछु गाड़ी देवार जोन्नो जारा आटके रयेछे यात्रीदेरके गंतव्यस्थले पौंछे देवार जोन्नो। आमरा सेई गाड़ीर व्यवस्था इतिमध्ये करेछि, सेई गाड़ीगुलो रांगापানির दिके जाच्छे एबं आमरा आरो सिद्धान्त नियेछि जे जदि दूरपाल्लार ट्रेनेर एई लाइन बन्ध थाके बेश किछु समय धरे अर्थात आजके, ताहले आमरा कलकातागामी एटलिस्ट आरो एक दुटी बासेर संख्या आमरा बाड़ाबो जाते करे मानुष निश्चिन्ते कलकाता पर्यन्त पौंछते पारे। शिलीगुड़ी तेंजिंग नोर्गे बास स्टैंड थेके सेटा आमरा व्यवस्था करछि। पाशापाशी 10 टी बास आमरा रांगापানিতে पाठाच्छि, सेखाने उद्धार कार्ये सहयोगिता करबार जन्य एबं जारा यात्रीरा आटके रयेछे तादेरके जाते एटलिस्ट शिलीगुड़ी बा अन्य कोथाओ निये आसा सम्भव हय सेई काजटा आमरा तदारकि शुरू करेछि। আমি আপনাক জনায় আহিছো পশ্চিমবঙ্গৰ ৰেল দুৰ্ঘটনাৰ প্ৰতিটো আপডেট, য'ত নেকি এই পৰ্যন্ত 15 জনকৈ যাত্ৰীয়ে প্ৰাণ হেৰুৱাৰ এই ঘটনা এই মুহূৰ্তত আমি জনায় আছো আপোনাক। 15 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে, য'ত 25 জনৰো অধিক যাত্ৰী দুৰ্ঘটনাত আহত হৈ বৰ্তমান জীৱন মৃত্যুৰে যুঁজি আছে। এই দুর্ঘটনা কিয় সংঘটিত হল, কার ভুলের বাবে সংঘটিত হল, সকলখিনি কথা ইতিমধ্যে সন্মুখলৈ আহিছে। বিভিন্ন ধরনের চাঞ্চল্যকর তথ্য সন্মুখলৈ আহিছে, যত নেকি অটোমেটিক সিগনেল সিস্টেম কেনেদরে ফেলিউর হল, বিকল হয়ে পড়িল,
স্বয়ংক্রিয় সংকেত ব্যবস্থা যার পরিণতিত এই দুর্ঘটনা সংঘটিত হবলৈ পালে বহুখিনি তথ্য আহিছে যত নেকি এই তথ্যসমূহ আৰু তদন্তৰ আওতাত এতিয়া সোমাই পৰিছে কিন্তু দুৰ্ভাগ্যৰ বিষয় এয়াই যে মালবাহী ৰেলখনৰ চালকজনে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে কিয় ৰেড সিগনেল অমান্য কৰিলে ৰঙালাইট জ্বলি থকাৰ পিছত সেই সংকেত কিয় অমান্য কৰি একেটা ট্ৰেকত আগবাঢ়ি আহিল এই ৰেলখন মালবাহী ৰেলখন সেইসমূহ এতিয়া তদন্তৰ আওতাত কিন্তু পাইলটজনে চালকজনে ইতিমধ্যে মৃত্যু খাবতি লৈছে হয়তো চালকজন জীৱিত অৱস্থাত থকা হ'লে সেইখিনি উত্তৰ সহজেই পোৱা গ'ল হয় কিন্তু এতিয়া তদন্তৰ আওতাত সমগ্ৰ বিষয় কিন্তু বাৰে বাৰে ছিগনেল বিসংগতিৰ বাবে ভয়ানক ৰেল দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ কাৰণ বিগত বৰ্ষৰ যিকেইটা ভয়ানক ৰেল দুৰ্ঘটনা সংঘটিত হৈছিল বিহাৰৰ বক্সাৰত নৰ্থ ইষ্ট এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছিল একেদৰে একেটাই জুন মাহ 2023 চনৰ জুনৰ দুই তাৰিখত উৰিষ্যাৰ বালাছোৰত সংঘটিত হৈছিল ভয়ানক দুৰ্ঘটনা য'ত নেকি ছিগনেল বিসংগতিৰ বাবেই ছিগনেল এৰৰ থকাৰ বাবেই সেই ভয়ানক দুৰ্ঘটনাটো সংঘটিত হৈছিল য'ত তিনিখনকৈ ৰেল একেটা ট্ৰেকত দুৰ্ঘটনাত পতিত হৈছিল দুখন যাত্ৰীবাহী ৰেলৰ সংঘৰ্ষ এখন মালবাহী ৰেলৰ সংঘৰ্ষ য'ত নেকি প্ৰায় 200+ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছিল সেই একেই অভিশপ্তজন 2023 চনৰ জুনত বালাছোৰ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু 2024 চনৰ সেই একেই জুন মাহত আজি পশ্চিমবংগত এই ভয়ানক ৰেল দুৰ্ঘটনা সংঘটিত হ'ল অসমৰ সৰ্বাধিক যাত্ৰী আছিল ভাল খবৰ এয়াই যে অসমৰ কোনো যাত্ৰী এই মুহূৰ্তত হতাহত হোৱাৰ খবৰ অহা নাই এটা ভয়ানক ৰেল দুৰ্ঘটনা এখন তীব্ৰবেগী মালবাহী ৰেল সাধাৰণতে মালবাহী ৰেলৰ গতিবেগ যথেষ্ট কম গতিবেগত যাত্ৰা কৰে মালবাহী ৰেলে কিন্তু তেনেস্থলত ৰেড ছিগনেল অমান্য কৰি কেনেদৰে এখন মালবাহী ৰেল ইমান প্ৰচণ্ড বেগত আহি আছিল যি প্ৰচণ্ড বেগৰ বাবে কাঞ্চনজংঘা এক্সপ্ৰেছৰ দুটা ডবা উফৰাই তৃতীয়টো ডবাত এনেদৰে প্ৰচণ্ড খুন্দা মৰাত সম্পূৰ্ণৰূপে উফৰি পৰে তৃতীয়টো ডবা য'ত নেকি ঊৰ্ধমুখী হৈ পৰে তৃতীয়টো ডবা পাৰ্চেল ভেন ক্ষতিগ্ৰস্ত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাত কাঞ্চনজংঘা এক্সপ্ৰেছৰ তাতে প্ৰায় 10-15 যাত্ৰী আছিল আৰু সেই যাত্ৰীসকলৰ ইতিমধ্যে আমি জনাইছোঁ প্ৰায় 15 যাত্ৰীয়ে প্ৰাণ হেৰুৱাইছে দুগৰাকীকৈ চালকে প্ৰাণ হেৰুৱাইছে এগৰাকী গাৰ্ডে প্ৰাণ হেৰুৱাইছে অশ্বিনী বৈষ্ণৱ কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱৰ বিৰুদ্ধে সৰব হৈ উঠিছে এইখিনি মুহূৰ্তত বিৰোধী যি সময়ত ৰেল যাত্ৰীৰ সুৰক্ষাৰ বাবে কোটি কোটি টকাৰ বাজেট গ্ৰহণ কৰা হয় কেন্দ্ৰীয় চৰকাৰে বিয়াগম ৰেল বিভাগৰ বাবে কোটি কোটি টকাৰ বাজেট ধাৰ্য কৰে কিন্তু ক'ত ৰেল যাত্ৰীসকলৰ নিৰাপত্তা ক'ত সেই সুৰক্ষা ব্যৱস্থা কবচ টেকন'লজিৰ কথা কৈছিল ৰেলৰ মুখামুখি সংঘৰ্ষ ৰোধ কৰাৰ ক্ষেত্ৰত ৰেলৰ গতিবেগ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কবচ টেকন'লজিৰ কথা কোৱা হৈছিল সেই কবচ টেকন'লজি ক'ত হেৰাল কিয় বিকল হ'ল বা কিয় সফল নহ'ল সেই টেকন'লজি এই দুৰ্ঘটনাৰ ক্ষেত্ৰত দুৰ্ঘটনাত পতিত হোৱা ৰেল দুখনত কবচ টেকন'লজি আছিল নে নাই সকলোখিনি কথা এই মুহূৰ্তত ৰাইজে জানিব বিচাৰিছে এই ক্ষেত্ৰত কি উত্তৰ দিয়ে ৰেল বিভাগে সেয়া হ'ব লক্ষণীয় কবচ টেকন'লজি বিশেষকৈ ছাউথ চেণ্ট্ৰেল ৰেলৱে ব্যৱহাৰ কৰি আহিছে দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু 2023 বৰ্ষৰ বালাছোৰ দুৰ্ঘটনাৰ পিছতো শিক্ষা নল'লে নেকি ক'ৰবাত ৰেল বিভাগে যাৰ বাবে আজি আন এক ট্ৰেজেডিয়ে জোকাৰি গ'ল সমগ্ৰ দেশ উদ্ধাৰ অভিযান ইতিমধ্যে সমাপ্ত হোৱা বুলি জানিব পৰা হৈছে কেইবা ঘণ্টাজোৰা উদ্ধাৰ অভিযান চলোৱা হ'ল গেছ কাটাৰৰ সহায়ত ৰেল দুৰ্ঘটনাগ্ৰস্ত হোৱা ডবাকেইটা মুকলি কৰাৰ চেষ্টা কৰা হয় স্থানীয় লোকৰ তৎপৰতাত আজি এই বৃহৎ উদ্ধাৰ অভিযান চলোৱা হয় ঘটনাস্থলীত কিছু পলমকৈ উপস্থিত হয় ৰেলৱেৰ উদ্ধাৰকাৰী দল প্ৰচণ্ড বেগত অহা এখন মালবাহী ৰেলে ৰৈ থকা কাঞ্চনজংঘা এক্সপ্ৰেছত মাৰিলে প্ৰচণ্ড খুন্দা কিন্তু কি কাৰণত কাঞ্চনজংঘা এক্সপ্ৰেছ দুটা ষ্টেচনৰ মাজত ৰৈ থাকিল সেয়া এতিয়াও স্পষ্টকৈ জানিব পৰা হোৱা নাই ৰঙাপানী ৰেল ষ্টেচনৰ কিছু সমীপত এই দুৰ্ঘটনাত আজি পুৱা 8:27 এই দুৰ্ঘটনা সংঘটিত হ'ল
আমি ইতিমধ্যে উল্লেখ কৰিছো যে দুটাকৈ ষ্টেচনৰ মাজত ৰৈ আছিল কাঞ্চনজংঘা এক্সপ্ৰেছ। কিন্তু কি কাৰণত কাঞ্চনজংঘা এক্সপ্ৰেছ ৰৈ থাকিবলগীয়া হ'ল সেয়া এতিয়াও জানিব পৰা হোৱা নাই। ইতিমধ্যে কাটিহাৰৰ DRMয়ে উল্লেখ কৰিছে যে মালবাহী ৰেলখনৰ পাইলটে ৰেড ছিগনেল অমান্য কৰিছিল, ছিগনেল অভাৰশ্বুট কৰিছিল, ছিগনেল জাম্প কৰিছিল, যাৰ বাবে আজি এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হ'ল। SLR ডবা ছিটিং কাম লাগেজ ৰেক বুলি কোৱা হয় SLR, আনহাতে HCP হাই কেপাচিটি পাৰ্চেল ভেনচ দুটাকৈ ডবা প্ৰচণ্ড জোৰে খুন্দা মাৰি ওফৰাই লৈ যায়। যাত্ৰীবাহী ৰেলখনৰ এই দুয়োটা ডবা প্ৰচণ্ড জোৰে খুন্দা মাৰি ওফৰাই লৈ যায় মালবাহী ৰেলখনে, আৰু তাৰ পিছত পাৰ্চেল ভেনত প্ৰচণ্ড জোৰে খুন্দা মাৰে। সম্পূৰ্ণৰূপে উদ্ধমুখী হৈ পৰে এই ডবাটো কাঞ্চনজংঘা এক্সপ্ৰেছৰ। আৰু এই দুৰ্ঘটনাত আমি ইতিমধ্যে উল্লেখ কৰিছোঁ দুঃসংবাদ যে 15 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে।